ৰডি আজি কালি তুলসী তলত পূজা কৰা নি যদি ডাউট থাকে আপুনি কিন্তু আপোনাক 100% এছুৰেন্স দি কম এটা দালু মিক্স আছে ফার্স্ট বিয়ার ভাত বিয়া কইনা ভাত মানে আমি এটা বজাৰ কৰি উলালো এফালে বৌ হাতত এটা টুপুলা মোৰ হাতত এটা টুপুলা Hello viewers, আজি ব গৈ আছো এতিয়া বজাৰ কৰিব কাৰণে বিয়াৰ বজাৰ তো কি কি কৰো এখন দেখা পানে চেষ্টা কৰিম আৰু এতিয়া দেৰি হৈ গৈছে যেতিয়া ঠাণ্ডাৰ দিন জানে আৰু সকলোৱে তো হেয়া তো গৈ লওঁ টাউনত কি কি বজাৰ কৰো এখন দেখুৱাম আপোনালোকক মানে কৈছোহে হয় কিন্তু যোৱাৰ লগে লগে মানে কি হয় ধুমাধুম কৰা হয় বজাৰবিলাক তো পাহৰি থকা হয় মানে ভিডিঅ'টো তো হেয়াই তো আজি মানে মই একদম ফোকাস কৰি গৈছোঁ ভিডিঅ' কৰিম আৰু অলপ চলপকৈ তো ব'লক তো হেল্লো ভিউৱাৰ্চ মই মানে গৈ থকা সময়খিনিতে আপোনালোকৰ লগত অকণমান মোৰ মেমৰি শ্বেয়াৰ কৰিব বিচাৰিছোঁ কাৰণ মোৰ বিয়া যিহেতু পাইছেহি বিয়াৰ আগতে যি কইনা ভাত খোৱা অলপ ৰীতি নিয়ম থাকে তো সেই ৰীতি নিয়মৰ কাৰণে মোক মানে প্ৰথমতে মাতিছিলে দৰ্দীহঁতত তো দৰ্দীহঁতত মই গৈছিলোঁ দৰ্দী হৈছে মোৰ লগৰ বহুতে হয়তো ভিডিঅ' যদি চাইছে গম পাইছে আৰু দৰ্দীৰ লগৰ তো সেয়াই গৈছিলোঁ দৰ্দীহঁতত তো অলপ চলপকৈ মানে মই ভিডিঅ' ৰাখি ৰাখিছিলোঁ মেমৰি হিচাপে তো আপোনালোকৰ আজি শ্বেয়াৰ কৰিব বিচাৰিছোঁ আশা কৰোঁ আপোনালোকে চাই ভাল পাব তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ হেল্ল' ভিউৱাৰ্চ এতিয়া মই আছোঁ জামিৰা টেপৰ গাঁৱত আৰু আজি মই আহিছোঁ দৰদীহঁতৰ ঘৰত বিহু খাম বুলি আৰু এটা কামত আহিছোঁ সেইখিনি দেখুৱাম তো গৈ লওঁ দৰদীহঁতৰ ঘৰত আৰু অলপ দূৰ বাকী আছে ঘৰটো পাবলৈ কাৰণে সেই চাইডে তো দেখুৱাম ভিডিঅ'টো চাই দিব আজি চিংকি আৰু মই চিংকি লাজ কৰিছে গৈ লওঁ দৰদীহঁতৰ আমি কি হ'লে এতিয়া লাজ কৰিছে যে স্কুলৰ পৰা আহিলা তোমালোকে কি কি নাম তোমালোকৰ নমস্কাৰ মোৰ নাম শ্ৰী জিষ্ণু গগৈ নমস্কাৰ মোৰ নাম মেঘাক্ষ গগৈ কোন কোন ক্লাছত পঢ়া তোমালোকে ফাইভ মই থ্ৰী কেইটো দৰ্দী ঘৰত গৈ লওঁ আমি এতিয়া আমি দৰ্দীহঁতৰ ঘৰত আহি কেনে বহি আছোঁ আৰু লেকচাৰ মাৰি আছোঁ দুজনীয়ে পানী চানি খাই যিহেতু মানে একদম বিহুৰ ছিজন একদম প্লেট ভৰাই দিছে আৰু পৰা দেখিছে নহয় ৰসগোল্লাৰ পৰা আদি কৰি একদম নাৰিকল বিহু পিঠা পিঠালৈকে একদম মানে পূৰা খোৱাত লাগি গৈছোঁ আৰু এয়া দেখিছে অলপ ৰখি লৈছোঁ আৰু ফ্ৰেছ হাৱা আগফালে নেচাৰেল হাৱা খাই আছোঁ আমি এয়া দৰদীহঁতৰ একদম বতৰৰ ফল একদম বাহিৰত ধুনীয়াকৈ বগৰী মেলি থৈছে বগৰী বুলি ক'লেতো মোৰ একদম খাওঁ খাওঁ লাগি থাকে তো ঠাণ্ডা বতৰ হ'লেও মানে মই একদম খাই দিছোঁ আৰু বাকী দেখা যাওঁ মানে আৰু কি হয় আৰু ডিঙি চিঙি বগৰী খাই উঠিয়ে একদম খানা দেখিছে নহয় এইফালে পাপৰ চিকেন বইল মাছ একদম পূৰা RGB মনত পৰি গৈছে আৰু বইল মাছ দেখি এয়া চালাড বিটৰ একদম হেভি খানা খাই কেনে একদম মানে ধুনীয়াকৈ বহি আছোঁ মানে একদম কথা ক'বও মন নাই যোৱা মানে একদম কেমেৰাটোলৈ চাই কম বুলি ভাবিছোঁ যদিও মানে মোক ক'বলৈ মন নাযোৱা মানে এনেকুৱা লাগিছে যে মই যে টোপনি যামগৈ তেনেকুৱা টাইপ লাগি আছে মানে মোৰ খানাটো পূৰা হেভিকৈ খাই দিলোঁ আৰু আজি দৰদী ঘৰত ফাৰ্ষ্ট বিয়াৰ ভাত বিয়া কইনা ভাত মানে খাই কেনে এতিয়া পেট ভৰ্তি হৈ কেনে আমি এতিয়া বহি আছোঁ আৰু লাহেকৈ এতিয়া ওলাই দিম আৰু ঘৰলৈ যাম তো সেয়াই দৰদী আজিকালি তুলসী তলত পূজা কৰা নি আপোনালোকে ভিডিঅ'টো চাই থাকিব দেই আমাৰ ভাত চাত খাই হৈ গ'ল এতিয়া আমি যামগৈ আৰু দৰদী ঘৰৰ পৰা দৰদীক নুলিয়াবি বুলি কৈ আছে নাই ওলোৱা কোনো নাই অকল মই ওলাইছোঁ এতিয়া আমি ঘৰলৈ গৈ থাকিম আৰু চিংকি আৰু মই তো তাত আৰু ভিডিঅ' কৰি নাথাকা এক্সট্ৰাকৈ তাৰ পৰা ডাইৰেক্ট ঘৰত আহিলোঁ বতৰ বহুত বেয়া আছিলে সেইদিনাখন তো সেয়া আৰু এতিয়া মই আপোনালোকক কাপোৰৰ বজাৰলৈ লৈ যাওঁ ডাইৰেক্ট নে কি কয় যদি ডাউট থাকে আপুনি কিন্তু আপোনাক 100% এছুৰেন্স দি কম এটা দালু মিক্স আছে কাপোৰৰ দোকানত থাকিলে মানে সকলোখিনিয়ে মানে ভাল লাগে আৰু কি ল'ম কি নল'ম লাগে আৰু ভাল লগাৰ ভিতৰত এই দুযোৰে লাগিছিলে মোৰ আৰু এই দুযোৰৰ ভিতৰতে মই এযোৰ আনিছোঁ কোনযোৰ আনিছোঁ এতিয়া নকওঁ বাৰু আপোনালোক আৰু এতিয়া আহিছোঁ মই সূতাৰ দোকানত মোৰ কাপোৰ কেইযোৰমান আছে মানে দহি বটিব লাগে তো তাৰ কাৰণে সূতা ল'বলৈ আহি গ'লোঁ এতিয়া মোৰ কাৰণে মেইন ষ্টেট লোৱা হৈ গৈছে এতিয়া মান ধৰা কাপোৰখিনি চামগৈ আৰু কি কি কৰিছোঁ সেইখিনি দেখুৱাই আছোঁ আৰু এতিয়া মান ধৰা কাপোৰখিনি চাই লওঁগৈ আৰু এয়া কাপোৰ চাবলৈ আহি কেনে আইনা দেখি পূৰা আগফালে মোবাইল লৈ ষ্টাইল কৰাত লাগি গৈছোঁ আৰু চুলি আৰু বাকী এফালে বৌয়ে চাই আছে কাপোৰ এই যে কাপোৰ গিফ্ট দিয়া কাপোৰ বা নিজে কিনা কাপোৰ এইবিলাক মুখৰ কথা নহয় কিনাটো বহুত টান কাম মানে কি ল'ম কি নল'ম মানে ভাবি পাৰ নাপায় মানে হ'লেও বৌ আহিছে কাৰণে অলপ হেল্প হৈ গৈছে মোৰ তো সেয়াই আৰু এয়া তো এয়া দেখিছে না কাপোৰ লোৱা হৈ গৈছে আৰু আজি সকলোখিনি নিয়া নাই আধা নিছোঁ কাৰণ আমাৰ অসুবিধা হ'ব যিহেতু দুজনী আহিছোঁ ন আমি এতিয়া বজাৰ কৰি ওলালোঁ এইফালে বৌ হাতত এটা টোপোলা মোৰ হাতত এটা টোপোলা
তো এতিয়া বজাৰৰ পৰা ঘৰলৈ ৰিটাৰ্ণ হৈছোঁ আৰু এতিয়াৰ পৰা আৰু বিয়াৰ সৰু সুৰা ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব আৰু আজিৰ ভিডিঅ'টো মই ইয়াতে হেক কৰিম বুলি ভাবিছোঁ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাইছে যদিহে ভাল পাইছে তেন্তে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ কৰিব নতুন হ'লে ছাবস্ক্ৰাইব অতি সোনকালে নতুন ভিডিঅ'লৈ আকৌ লগ পাই আছোঁ তেতিয়ালৈকে বি ছেফ বি হেপ্পী বাই বাই।